নমস্কাৰ, মই অংকুৰ জ্যোতিনাথ আৰু আপোনালোকে চাই আছে পুনৰ আশা এই ইউটিউব চেনেলটো। তেনেহ'লে বোলক আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। হয় বন্ধুসকল, আৰু আজি আমাৰ এই পুনৰ আশা এই ইউটিউব চেনেলটো, আজি এইটো আমাৰ ফাৰ্ষ্ট ভিডিঅ' হয়। আগতে আমাৰ আছিল যোনটো টক চেন আছাম চেনেল হয়, সেই চেনেলটোৰ আমাৰ ভিডিঅ' আছিল। কিন্তু এটি কি খবৰ যায়, আমাৰ সেই চেনেলটো মানে অলপ কিছু বিজুতি ঘটিছে, আৰু তাৰ বাবে আমি এই চেনেলটো পুনৰ ৰখা যোনটো একদম থলুৱা আৰু একদম নতুন এটা কি আৰু ইউটিউব চেনেল হয় আমাৰ অসমীয়া। গতিকে ইয়াতে মই আপোনালোকলৈ সদায় টেকনিকেল ভিডিঅ', তাৰপিছত ব্লগিং ভিডিঅ' আৰু নতুন নতুন কিছু নজনা কথা আপোনালোকৰ মই লৈ আহিম। গতিকে এই চেনেলটো অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব। আৰু বন্ধুসকল, আমি আৰু মোৰ যোনটো নেক্সট ভিডিঅ', তাতে আমি বহুত নানান ধৰণৰ টেকনিকেলি হওক যিয়ে ভিডিঅ' নহওক কিয় সুন্দৰকৈ মই আপোনালোকক বুজাই। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনি। জয় আই অসম।